নমস্কাৰ আজি ৰাতিপুৱাৰ প্ৰথম খবৰটো জলপৰে পুনৰ তাণ্ডৱৰ লীলা সৃষ্টি হৈছে সমগ্ৰ অসমৰ বিভিন্ন ঠাইত লগতে কৈছে যে দুৰ্যোগৰ পৰা সকাহ পোৱা নাই এতিয়া ৰাজ্যবাসীয়ে ৰুষ্ট প্ৰকৃতিৰ গ্ৰাসত 29খন জিলা ঠায়ে ঠায়ে বানে পৰিস্থিতি অধিক অৱনতি ঘটিছে কিন্তু এই মুহূৰ্তত ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে বতৰ বিভাগে ইতিমধ্যে সতৰ্কবাণী জাৰি কৰি কৈছে দক্ষিণ পশ্চিম বতাহৰ বাবে বংগোপসাগৰ চাপ থাকিব যাৰ ফলত অহা কেইদিনমানলৈকে পুনৰ উত্তৰ পূবত বৰষুণৰ থকাৰ সম্ভাৱনা অধিক বুলি এই মুহূৰ্তত হাই এলাৰ্ট জাৰি কৰিছে সমগ্ৰ অসমত লগতে কৈছে যে অসমত বানপানী আৰু বৰষুণে পৰিস্থিতি অধিক বেয়া কৰি তুলিছে এই মুহূৰ্তত এতিয়ালৈকে বানপানীৰ ফলত ৰাজ্যখনত 9জন লোকৰ মৃত্যু হোৱা খবৰ আহিছে দুৰ্যোগ ব্যৱস্থাপনা তথা অনুসৰি বানপানীৰ ফলত ৰাজ্যখনত 1413খন গাঁও বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে কিয়নো ইতিমধ্যে 9জনতকৈ অধিক লোকক বানপানী এই মুহূৰ্তত উটুৱাই নিছে আৰু শুকুৰবাৰৰ পৰা ইতিমধ্যে সন্ধানহীন হৈছে মহিলাৰ উদ্ধাৰ হোৱাৰ পিছত অৰুণাচল প্ৰদেশৰ ভূমিস্খলনৰ ফলত নিহতৰ সংখ্যা 8জনলৈ বৃদ্ধি পাইছে কিন্তু ইতিমধ্যে ৰাজধানী আৰক্ষীৰ জিমি চাৰামে ইতিমধ্যে এই কথা জানিছে যে 35 বছৰীয়া কুসুম ৰায় মৃতদেহ 6 দিনৰ ব্যাপক বিচাৰ অভিযানৰ পিছত চহৰখনৰ পাঞ্জাবী ধাবাৰ পিছফালৰ ধ্বংস চাবৰ উদ্ধাৰ কৰা হৈছে ঘটনাস্থলীত ইতিমধ্যে নগেন বৰ্মন আৰু তপেশ ৰয় মৃতদেহ উদ্ধাৰ কৰিছে বুলি খবৰ আহিছে এই মুহূৰ্তত আৰু আজি হোৱাৰ পাছৰ খবৰ কিয়নো এদিন বা দুদিন খুলি দিছে যদি পুনৰ এই মুহূৰ্তৰ অনিৰ্দিষ্টকাললৈ বন্ধ ঘোষণা কৰিছে ফেৰী সেৱা কিয়নো ফেৰী ভয়াৱহ দুৰ্ঘটনাৰ প্ৰতি আগতে হাই এলাৰ্ট জাৰি কৰাৰ বাবে এই সিদ্ধান্ত আজিৰ পৰা পুনৰ অনিৰ্দিষ্টকাললৈ বন্ধ ঘোষণা কৰিছে মাজুলী নিমাতী ঘাটৰ ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে প্ৰশাসনৰ ফালৰ পৰা কিয়নো নেৰানেপেৰা বৰষুণৰ ফলত পুনৰ বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ আৰু ইতিমধ্যে ৰাতিও প্ৰচণ্ড বৰষুণৰ ফলতে এই সিদ্ধান্ত গ্ৰহণ কৰিছে বুধবাৰে ইতিমধ্যে পুনৰ জলবিভাগ ফেৰী সেৱা মুকলি কৰি দিছিল 2 দিনৰ বাবে বুধবাৰে এই ঘোষণা কৰিছিল কিন্তু তাৰ পিছতে পুনৰ আজি সিদ্ধান্ত গ্ৰহণ কৰিছে যে অনিৰ্দিষ্টকাললৈ সম্পূৰ্ণৰূপে বন্ধ কৰা হৈছে ফেৰী সেৱা পৰৱৰ্তী নিৰ্দেশনা নিদিয়া পৰ্যন্ত বন্ধ থাকিব ফেৰী সেৱা যোৰহাটলৈ যোৱাৰ বাবে ইতিমধ্যে প্ৰশাসনে ব্যৱস্থা কৰিছে বিশেষ বাছ সেৱাৰ আজি ইতিমধ্যে পাছত একজন অঞ্চলৰ অভিযোগ ঘৰৰ মালিকৰ হেমধৰ বৰুৱাই আৰু দাৰে ঘপিয়ে এদিন ধৰণী ডেকে আত্মসমৰ্পণ কৰে দিছপুৰ থানাত ইতিমধ্যে দিছপুৰ আৰক্ষী আটক কৰিছে অভিযুক্তজনক এইবাৰ গুৱাহাটীত দেখিবলৈ পোৱা গৈছে ইটোৰ পিছত ইটো ভয়াৱহ ঘটনা ক'ৰবাত যদি উঠি আহিছে মৃতদেহ আৰু ক'ৰবাত এতিয়া দাৰে ঘপিয়ে হত্যা কৰিছে ক'ৰবাত ইতিমধ্যে ঘটিছে আন এটা বৃহৎ ঘটনা আৰু লগতে ইয়াত কৈছে যে আন এটা বৃহৎ ঘটনা গুৱাহাটী অভিযাত বিদ্যালয় বাছত চাঞ্চল্যকৰ ঘটনা ছাত্ৰী আনিলে যৌন নিৰ্যাতনৰ অভিযোগ গুৱাহাটী মহানগৰীৰ অভিযাত বিদ্যালয় বাছত চাঞ্চল্যকৰ ঘটনা বিদ্যালয় ছাত্ৰী আনিছে বিস্ফোৰণ অভিযোগ কিয়নো বিদ্যালয় এই ছাত্ৰীজনে ইতিমধ্যে বিদ্যালয় এই বাছ চালকজনৰ বিৰুদ্ধে আনিছে ভয়ংকৰ অভিযোগ আজি ইতিমধ্যে পোৱাৰ পাছৰ খবৰটো এই মুহূৰ্তত অম্বুবাচী আৰু আহিছে এটা বৃহৎ ডাঙৰ খবৰ 2 বছৰৰ পিছত পুনৰ ভক্ত আৰু ভগৱানৰ মিলন ঘটিব মা কামাখ্যা দেৱালত 22 জুনৰ পৰা অনুষ্ঠিত হ'ব অম্বুবাচী মেলা কোভিড মহামাৰীৰ বাবে বিগত 2 বছৰৰ পিছত পুনৰ এবাৰ ভক্ত আৰু ভগৱানৰ মিলন ঘটিব নীলাচল পাহাৰৰ মা কামাখ্যা দেৱালত যোৱা 2 বছৰৰ পিছত অহা ইতিমধ্যে 22 জুনৰ পৰা অম্বুবাচী মেলা অতি ধুমধামেৰে আয়োজন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কামাখ্যা দেৱালৰ পৰিচালনা সমিতি কামৰূপ মহানগৰ জিলা প্ৰশাসনে মন্দিৰ কৰ্তৃপক্ষ আৰু জিলা প্ৰশাসনৰ মাজত অনুষ্ঠিত এক বৈঠকত অংশগ্ৰহণৰ সিদ্ধান্ত কৰাৰ পিছতে অহা 22 জুনৰ পৰা 2022 পৰা 26 জুন 2022 লৈ অনুষ্ঠিত হ'ব অম্বুবাচী মেলা আৰু ইয়াত কৈছে যে অম্বুবাচীত প্ৰচলিত ৰীতি নীতি অনুসৰি 22 জুনৰ নিশা 8:16 পৰা ৰাইজক মন্দিৰ দৰ্শন কৰিবলৈ অনুমতি দিয়া নহ'ব আৰু এই একেই ইতিমধ্যে নিয়ম 26 জুনৰ ৰাতিপুৱালৈকে বাহাল থাকিব কিয়নো উল্লেখযোগ্য যে ইতিমধ্যে অম্বুবাচী মেলাৰ সময়ত মা কামাখ্যা দেৱালয়লৈ আগমন কৰে দেশী বিদেশী আগমন সাধু সন্ত আৰু ভক্তৰ নিজৰ মনোকামনা পূৰণৰ বাবে মা কামাখ্যা আশীষ ল'বলৈ আহি এই সময়ছোৱাত উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি কৰে মা কামাখ্যাৰ দেৱালত আৰু দেখিবলৈ পোৱা যায় যে বহুতো ভিৰ থকা দেখিবলৈ পোৱা যায় এই সময়ছোৱাত কিন্তু যোৱা 2 বছৰ বিশ্বব্যাপী আতংক সৃষ্টি কৰা কোভিড পৰিস্থিতিৰ বাবে মা কামাখ্যা দেৱালত বৈদিক ৰীতি নীতি পালন কৰি অনুষ্ঠুপীয়াকৈ অম্বুবাচী আয়োজন কৰা হৈছিল কিন্তু এইবাৰ পুনৰ আগৰ দৰেই দেৱালয়লৈ আগমন ভক্তৰ সাধু ভক্তৰ আগমন ঘটিব বুলি আশা কৰা হৈছে বুলি খবৰ আহিছে
আজি ইতিমধ্যে হোৱাৰ পাছৰ খবৰ চৰকাৰী কৰ্মচাৰীসকলৰ ডিএৰ বৃহৎ ঘোষণা কৰিছে চৰকাৰী কৰ্মচাৰীসকলৰ ডাঙৰ উপহাৰ তেওঁলোকে ডিয়াৰনেছ এলায়েন্স বাম্পাৰ বৃদ্ধি সিদ্ধান্ত হাতত লৈছে দৰমহাৰ বকেয়া সিদ্ধান্ত হাতত লৈছে চৰকাৰে আৰু মানিক কণ্ট্ৰল মতে ইতিমধ্যে জাৰি কৰা এক নিৰ্দেশনা অনুসৰি বৰ্তমান ষষ্ঠ দৰমহা আয়োগৰ অধীনত দৰমহা পোৱা এনে ৰেলৱে লগতে এইসকল কৰ্মচাৰী 14% বৃদ্ধি কৰা হৈছে দৰমহা এই কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধিৰ লগত শীঘ্ৰেই আহিব বৰ্ধিত দিয়াৰ ধন ইয়াৰ লগতে তেওঁলোকক 10 মাহৰ বাবে বকেয়া দিয়া হ'ব লগতে কৈছে যে ৰেলৱে লগতে এইসকল কৰ্মচাৰী দুবাৰকৈ বাকী থকা ডিএৰ বৃদ্ধি কৰিছে 14% বৰ্ধিত জুলাই 2021 আৰু জানুৱাৰী 2022 ডিএ অন্তৰ্ভুক্ত কৰা হৈছিল আৰু এই কৰ্মচাৰীসকলে ইতিমধ্যে ষষ্ঠ দৰমহা আয়োগৰ অধীনত দৰমহা পাইছে ৰেলৱে বৰ্ডৰ নিৰ্দেশ অনুসৰি জুলাই 2021 আৰু এই কৰ্মচাৰীসকলৰ ডিএ 199% পৰা 7% বৃদ্ধি কৰি 196% বৃদ্ধি আৰু লগতে কৈছে যে ইয়াৰ পিছত 2022 জুনৰ মাহৰ পৰা পুনৰ 7% বৃদ্ধি কৰি এতিয়া 203% উপনীত হৈছে আজি হোৱাৰ পাছত এটা ব্ৰেকিং নিউজ পাৰ্ট 1 কোৰ্টৰ আত্মসমৰ্পণ নৱজিৎ সিং সিন্ধুৰ এবছৰলৈ থাকিব লাগিব জেলত এইবাৰ শুক্ৰবাৰে ইতিমধ্যে পাটিয়ালা আদালতত আত্মসমৰ্পণ কৰিলে নৱজিৎ সিং সিন্ধুৱে ৰেজ উচ্চতম ন্যায়ালয়ে 1 বছৰ কাৰাদণ্ড কৰিছে সিন্ধুক এই গোচৰ ইতিমধ্যে 34 বছৰ পুৰণি মুখ্য ন্যায়িক দণ্ডাধীশ সন্মুখত নৱজিৎ সিং সিন্ধুৱে আত্মসমৰ্পণ কৰা বুলি সিন্ধু মিডিয়া উপদেষ্টা ইতিমধ্যে হৰিন্দৰ দলাই জানিব দিছে কিন্তু ইয়াত কৈছে যে তেওঁৰ স্বাস্থ্য পৰীক্ষা আৰু অন্যান্য আইনী প্ৰক্ৰিয়া চলি আছে 1988 চনৰ 27 ডিচেম্বৰ নৱজিৎ সিং সিন্ধু এই মুহূৰ্তত 65 বছৰীয়া গুৰুনাম সিঙৰ সৈতে পাটিয়ালাত গাড়ী ৰখাই থোৱাক লৈ কাজিয়া হৈছিল সিন্ধুৱে তেওঁক ঘোচা মাৰিছিল পিছত গুৰুনাম সিঙৰ মৃত্যু হৈছিল কিন্তু ওচৰৰ উচ্চতম ন্যায়ালয়ে এই মুহূৰ্তত সিন্ধুক এবছৰ কাৰাদণ্ড শাস্তি বিহিছে বুলি খবৰ আহিছে